এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম মোৰ এখন অন্য পৃথিৱী আছে। মোৰ এখন অন্য পৃথিৱী আছে, নাম তাৰ নিঃসংগতা, নীৰৱ নিস্তব্ধ। মই তাত অতি শান্তভাৱে বৰ শান্তিত বাস কৰোঁ। অসুন্দৰতাবোৰে মোক নকৰে আমনি। শান্তিৰ শীতল ছাঁত বিশ্ৰাম লওঁ মই এই পৃথিৱীখনতে। ধূলিময় কলুষতাময় ধূসৰতাই মোক নাপাই ঢুকি। বৰ ওখ মোৰ ঘৰ, উচ্চতা সীমাহীন। এয়াই মোৰ নিঃসংগতাৰ পৃথিৱী। একনিষ্ঠ সেৱক মই এই মৌনতাৰ পৃথিৱীখনিত। হিংসা, বিদ্বেষ, ঘৃণা, অশ্লীলতা একো নাই তাত। ঠগ প্ৰবঞ্চনা প্ৰৰোচনাৰ পয়োভৰো শূন্য। মাথো নিজৰ মাজতে বিচাৰি পাওঁ এক শান্তিৰ বাতাৱৰণ। এইখনেই মোৰ পৃথিৱী, য'ত নিৰৱচ্ছিন্নভাৱে মোৰ কৰ্ণকুহৰত মানৱতাৰ সুৰত বাজি উঠে জীৱন অৱধি হেঁপাহৰ এমুঠি জীয়া সপোনৰ এক ছন্দ ভৰা জীৱন জীয়াৰ গান। শুনো নিঃসংগতাৰ কলতান।